kasi sa kafe dito ya pa na kuryente sa kafe ba ba. Eh kiman khomari sila dalang ha kotona tu kiman khomari sila kali doa kali ta mane rati hoise 2ta 9ta mane ssc camera dekha hisab 2ta 9ta 2ta 9 minute hoise 2ta 9 ssc camera ulaise neki sor tu ssc camera ulaise kintu sposto ho nai manu tor chobi tu sposto ke ho nai hetu eta mane kintu ke olama nahi dibe ki ki nise নিশ্চয় দান পত্র তাৰমানে কি বহুত বহুত পইচা আছে তাতে মানে দান পত্রটো লৈছে আৰু কি কি লৈছে হেতু আমি পাৰি আছো ইহে পালে কিবা টকা লৈছে তাৰমানে হেনকা কৰি এতিয়া পাইছো আমি কিন্তু দান পত্র বহুত পইচা আছে কিমান মান আছে তাতে আনা 20 ৰ ওপৰত হ'ব দাম 20000 আৰু সোণৰ কিবা বস্তু নিছে নেকি সোণৰ বস্তুটো এতিয়া লৈ গম পাও নাই তো গম পাম বস্তুটো সোণৰ বস্তু আছে তাতে তাৰমানে কিছুমান ভৰাই থৈ দিয়ে সোণৰ বস্তু ভৰাই থৈ দিয়ে হেতু বিলাক থাকে তাৰমানে কিছুমান